हेलो बंधु बान्धवी सकल मोर जे आर मीडिया लई आपनाक स्वागतम जानाइछो। आजि एटा नतुन भिडिओ लई आपनार लई आहिछो। भिडिओटो होइछे आहितक अखम पुलिसर लंग जाम केनेकै दिब लागे आरो केनेकै एक्सिलेंट पाव पारि तार बिषये केटामान गुरुत्वपूर्ण टेक्निकर कथा कम जे जिकिटा टेक्निकर भाबे आपुनि एक्सिलेंट पाव पारिबो। गतिके भिडिओटो स्किप नकरकै चाइ थाकिबो आरो जदि एटु चेनेलत आपुनि नतुन तेनेहले चेनेलटो सब्सक्राइब करिबो आरो काखत थका बेल आइकनटो प्रेस करि दिबो। तो बोलक बंधु सकल आहकम भिडिओटो आरम्भ। बंधु बान्धवी सकल लंग जाम्प करार आगते आपुनि केटामान एक्सरसाइज करि लबो। तार भितरत आपुनि स्क्रीनत देखुवार दरे केटामान एक्सरसाइज फलो करि लबो आरो तार भितरत प्रथमटो एक्सरसाइज हल एक्सरसाइज नम्बर 1 पावर बन। সকলোতকৈ আগত এইটো এক্সাৰচাইজটো কৰিব লাগিব আৰু এই এক্সাৰচাইজটো কৰিলে আপুনি ৰানিং টপ স্পীড হৈ যাব আৰু যিমানে আপুনি দৌৰিব পাৰিব সিমানে বেছি জাম্প মাৰিব পাৰিব। নেক্সট এক্সাৰচাইজটো হ'ল ছিংগল পগো। এই এক্সাৰচাইজটো হৈছে আপোনাৰ বেলেন্স ঠিক থাকিবৰ বাবে ইম্প্ৰুভ কৰিব আৰু এইটো কৰিলে আপোনাৰ ভৰিৰ শক্তিশালী কৰি তুলিব। এক্সাৰচাইজ নম্বৰ 3 নেক টাস্ক জাম্প। এই এক্সাৰচাইজটো কৰিলে যেতিয়া আপুনি জাম্প মাৰিব তেতিয়া 18 ফিটৰ পৰা 20 ফিটলৈ জঁপিয়াব পাৰিব আৰু এনেকৈ লং জাম্প মাৰিব। থেংকছ ফৰ ৱাচিং এইটো ভিডিঅ'স। চ' বন্ধুসকল, এইটো আমাৰ গোলাপাৰা কালীবাৰী খেলপথাৰ হয়। আমি গোটেইকেইটা ইয়াত একেলগে লং জাম্প মাৰি থাকোঁ আৰু ইয়াতে 18 ফিটৰ পৰা 20 ফিটৰ ভিতৰলৈ লং জাম্প মাৰি থাকে সকলোৱে। চ' বন্ধুসকল, আপোনালোকে যদি এইটো ভিডিঅ' চাই আছে তেনেহ'লে আপুনি আহি থকা অসম পুলিচৰ লং জাম্পত কেনেকৈ আপুনি প্ৰথম স্থান লাভ কৰিব পাৰে আৰু কেনেকৈ আপুনি লং জাম্পত ফাৰ্ষ্ট হ'ব পাৰে তাৰ বাবে মই জে আৰ মাল্টিমিডিয়া আশাবাদী। চ' বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব। থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'। বঢ়িয়া আডাৰো এক্সিলেণ্ট।